মই আজি এই সৰু ভিডিঅ'টোৰ যোগেদি এডুকেয়াৰ আসাম ইউটিউব চেনেলৰ সমূহ অংশীদাৰলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ সহায় সহযোগিতা ভাল পোৱা আন্তৰিকতাৰ বাবে আজি আমাৰ এডুকেয়াৰ আসাম ইউটিউব চেনেলটোৱে 100K ছাবস্ক্ৰাইবাৰ অৰ্জন কৰিবলৈ সক্ষম হৈছে। এই যি কৃতিত্ব, এইটো এডুকেয়াৰ আসাম ইউটিউব চেনেলৰ কৃতিত্ব নহয়, এই কৃতিত্ব আপোনালোকৰ সকলোৰে। মই আপোনালোকক এই কৃতিত্বৰ বাবে কেৱল ধন্যবাদ জ্ঞাপন কৰি আপোনালোকক মই সৰু কৰিব বিচৰা নাই, কিন্তু আপোনালোকে যি সহায় সহযোগিতা ভাল পোৱা আন্তৰিকতা দি এই চেনেলটো আগবঢ়াই লৈ ইমানখিনিলৈ উন্নীত কৰিছে, তাৰ বাবে মই বৰকৈ পুলকিত হৈছোঁ আৰু আনন্দিত হৈছোঁ। মই এই 100K ছাবস্ক্ৰাইবাৰ যে অৰ্জন কৰিছোঁ, তাৰ আঁৰত আপোনালোকৰেই যথেষ্ট অৰিহণা, যথেষ্ট সহযোগিতা, যাৰ ফলত আজি ইউটিউবৰ তৰফৰ পৰা মোক এটা প্লে বটন অৰ্পণ কৰিছে, যি প্লে বটনটো মই আজি ইয়াত আনবক্সিং কৰি আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিম। ইউটিউবৰ তৰফৰ পৰা মোলৈ পঠিওৱা চিলভাৰ বটন যিটো মোক দিছে, এইটো এতিয়া মই আপোনালোকক আনবক্সিং কৰি দেখুৱাবলৈ চেষ্টা কৰিম। মই ইতিমধ্যে সেইটো উল্লেখ কৰিছোঁ, কিন্তু এইখিনিতেই মোৰ সহযোগী মিষ্টাৰ ৰফিকুল ইছলাম এসময়ত মোক ইউটিউব চেনেল খোলাৰ কাৰণে বহুত সহায় আৰু সহযোগিতা আগবঢ়াইছিল। তেখেতে মোক বহুতো দিহা পৰামৰ্শ আগবঢ়াইছিল। তেখেতৰ সন্মানাৰ্থে আজি মই চিলভাৰ বটনটো তেখেতৰ জৰিয়তে আনবক্সিং কৰি দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া ৰফিকুল ইছলাম চাহাবে চিলভাৰ বটনটো আনবক্সিং কৰিব। ধন্যবাদ মোৰ সহকৰ্মী আব্দুল্লাহ শেখ ডাঙৰীয়ালৈ। ইউটিউব চেনেল এডুকেয়াৰ আসামৰ স্বত্বাধিকাৰ আব্দুল্লাহ শেখ এজন যোগ্য ব্যক্তি, আৰু যোগ্য ব্যক্তিলৈ এইটো যোগ্য পুৰস্কাৰে ইউটিউব চেনেলে দিছে, আৰু মোৰ দৰে এজন অযোগ্য ব্যক্তিৰ দ্বাৰাই আনবক্স কৰোৱাৰ বাবে মই তেখেতৰ ওচৰত কৃতজ্ঞ। আপোনালোকৰ সন্মুখত মই আনবক্সিং কৰি দেখুৱাম। এয়া ইউটিউব চেনেলে পঠিওৱা চিলভাৰ বটন হয়, এবাৰ চবে চাই লওক। বহুত ধুনীয়া পেকেটিং হয়, বহুত সুৰক্ষিতভাৱে পঠিয়াইছে। এয়া এইটো চিলভাৰ বটন হয়, লগতে ভিতৰত ইয়াত লিখা আছে প্ৰেজেন্টেড টু এডুকেয়াৰ আসাম ফৰ পাছিং 100K ছাবস্ক্ৰাইবাৰ্ছ, আৰু লগতে ইউটিউব চেনেলৰ CEO নীল মোহনে দস্তখত কৰা বা সহি কৰা এখন চিঠিও দিছে। লগতে চিঠিখনৰ কিয়দাংশ আপোনালোকক পঢ়ি শুনাইছো। Do you remember your first subscriber, your 100th, or your 1000th subscriber? Yours sincerely, নীল মোহন ইউটিউব CEO। ধন্যবাদ। মই ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ সহযোগী ৰফিকুল ইছলাম চাহাবক, যিজনে আপোনালোকক চিলভাৰ বটনটো আনবক্সিং কৰি দেখুৱাইছে। এনেকুৱা সহায় সহযোগিতা আপোনালোকৰ পৰা ভৱিষ্যতে পাই থাকিম বুলি মই আশা ৰাখিলোঁ, যাতে এনেকুৱা সহায় সহযোগিতাৰ যোগেদি এই চেনেলটো আকৌ আৰু বেছিকৈ আগুৱাই লৈ যাব পাৰোঁ, সেই আশা কৰি আপোনালোকক সকলোকে আকৌ এবাৰ আন্তৰিক অভিনন্দন জনাই ইয়াতেই সামৰণি মাৰিলোঁ। ধন্যবাদ। জয় আই অসম।